আজি আপোনালোকক এই ভিডিওটোত জনাম ভগৱান শিৱক কিয় লিংগৰূপে পূজা কৰা হয়। ভিডিওটো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নেপাহৰিব। প্ৰাচীন কালৰে পৰা শিৱলিংগৰ পূজা অৰ্চনা বিৰাজমান। বহুজনে প্ৰশ্ন কৰে আকৌ যে শিৱলিংগ আচলতে কি। হিন্দু পুৰাণ অনুসৰি ভগৱান শংকৰ যিজনে দেৱ আদিদেৱ মহাদেৱ ৰূপে পৰিচিত তেওঁ লিংগকে শিৱলিংগ বুজা যায়। শিৱলিংগ হৈছে পুৰুষ লিংগ। যদি ভালদৰে এই শিৱলিংগৰ গঠন লক্ষ্য কৰা যায় তেতিয়া দেখা যায় যে শিৱলিংগ এটি অংশৰ ওপৰত অৱস্থিত যি অংশক য়োনি বুলি কোৱা হয়, অৰ্থাৎ এটি য়োনিৰ মাজত শিৱলিংগ অৱস্থিত। শিৱলিংগ হৈছে শিৱ আৰু শক্তিৰ স্বৰূপ। প্ৰতিটো শিৱলিংগ দুটা ভাগত বিভক্ত হৈ থাকে। এক হৈছে পুৰুষ লিংগ, যাক ভগৱান শিৱৰ প্ৰতীক মনা হয়, আৰু দ্বিতীয়তে হৈছে য়োনি, যাৰ অৰ্থ দেৱী অৰ্থাৎ আদিশক্তি মহামায়াৰ প্ৰতীক। হিন্দু পুৰাণত বৰ্ণনা কৰা কাহিনী অনুসৰি মহাদেৱ শিৱক লিংগৰূপে পূজা কৰাৰ নৈপথ্যত আছে এক পৌৰাণিক কাহিনী। বহুকাল আগৰ ঘটনা। সপ্তঋষিসহ আৰু অনেক ঋষিয়ে সন্মিলিত হৈ এবাৰ এখন মহাযজ্ঞৰ আয়োজন কৰিছিল। যজ্ঞ সুসম্পন্ন হোৱাৰ পিছত যজ্ঞৰ পৰা যি সুফল নিৰ্গত হৈছিল তাক ঋষিসকলে বুজি উঠা নাছিল যে সেই সুফল কোনে পোৱা উচিত। আৰু সেই একে সময়তে দেৱৰ্ষি নাৰদৰ আগমন হৈছিল আৰু কৈছিল যে সেই যজ্ঞৰ সুফলৰ সম্পূৰ্ণ অধিকাৰ ত্ৰিদেৱৰ। ত্ৰিদেৱ হৈছে ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰ। আৰু ত্ৰিদেৱৰ ভিতৰত যিজন বেছি শক্তিশালী তেওঁ সেই ফল প্ৰথম ভোগ কৰিব। কিন্তু ঋষিসকলে সেইটো নাজানিছিল যে ত্ৰিদেৱৰ ভিতৰত কোনজন বেছি শক্তিশালী। তথাপি দেৱৰ্ষি নাৰদে সেই ঋষিসকলৰ হাততে দায়িত্ব অৰ্পণ কৰিছিল কোনে সেই ফল ভোগ কৰিব নিৰ্ণয় কৰাৰ বাবে। উপায়ন্তৰ ঋষিগণে তেতিয়া মহৰ্ষি ভৃগুক দায়িত্ব দিছিল বাছি উলিয়াবৰ বাবে যে কোনজন ত্ৰিদেৱে এই যজ্ঞৰ সুফল প্ৰথমে ভোগ কৰিব। তেতিয়া কথা অনুসৰি মহৰ্ষি ভৃগুৱে প্ৰথমে ব্ৰহ্মলোকলৈ গৈ দেখিলে যে ব্ৰহ্মা আৰু মাতা সৰস্বতী গভীৰ বেদ চৰ্চাত মগ্ন আছিল। বহু সময়ৰ পিছতো ব্ৰহ্মা আৰু সৰস্বতীয়ে ভৃগুক লক্ষ্য কৰা নাছিল তেওঁলোকৰ বেদ চৰ্চাত মনোযোগৰ বাবে। সেয়া দেখি মহৰ্ষি ভৃগুৰ প্ৰচণ্ড খং উঠিছিল আৰু ব্ৰহ্মাক অভিশাপ দিছিল যে পৃথিৱীত ব্ৰহ্মাৰ কোনো মন্দিৰ নাথাকিব আৰু ব্ৰহ্মাৰ কোনো পূজা কৰা নহ'ব, আৰু সেয়া তেওঁক কৰা অপমানৰ বাবে। সেই অভিশাপৰ বাবে পৃথিৱীত আজিলৈকে ব্ৰহ্মাৰ কোনো মন্দিৰ দেখিবলৈ পোৱা নাযায়। তাৰপিছত মহৰ্ষি ভৃগুই সেই স্থান ত্যাগ কৰি ভগৱান শিৱৰ ওচৰলৈ ৰাওনা হৈছিল। কৈলাসত উপস্থিত হৈ মহৰ্ষি ভৃগুৱে দেখিছিল যে ভগৱান শিৱ আৰু দেৱী শক্তি দুয়ো দাম্পত্য জীৱনৰ সুখ উপভোগ কৰি আছিল। মহৰ্ষি ভৃগুই শিৱৰ অনুমতি অবিহনে উপস্থিত হোৱাৰ বাবে ভগৱান শিৱ অত্যন্ত ৰুষ্ট হৈ পৰিছিল আৰু ভৃগুক প্ৰশ্ন কৰিছিল, স্বামী স্ত্ৰীৰ একান্ত সময়ত আপুনি উপস্থিত হোৱাৰ সাহস ক'ত পালে? ভগৱান শিৱৰ সেই কথা শুনি মহৰ্ষি ভৃগুৰ প্ৰচণ্ড খং উঠিল আৰু শিৱক অভিশাপ দিছিল যে আজিৰ পৰা শিৱমূৰ্তিৰ কোনো পূজা কৰা নহয়, বৰং শিৱৰ লিংগক পূজা কৰা হ'ব। আৰু সেইকাৰণে সেই ঘটনাৰ পৰিক্ৰমাত ভগৱান শিৱৰ লিংগ পূজাৰ সূত্ৰপাত হয় আৰু শিৱলিংগক ভগৱান শিৱৰ প্ৰতীক মান্যতা দিয়া হয়। অৱশেষত মহৰ্ষি ভৃগু বৈকুণ্ঠলৈ গৈ ভগৱান বিষ্ণুৰ ওচৰ পালে আৰু দেখিলে যে ভগৱান বিষ্ণু গভীৰ নিদ্ৰাত শয্যাগত হৈছিল। নিদ্ৰাত থকা ভগৱান বিষ্ণুৰ নিদ্ৰা ভংগ কৰিবলৈ অপ্ৰাণ চেষ্টা কৰিছিল মহৰ্ষি ভৃগুৱে, যদিও অসফল হৈছিল, যাৰ ফলত মহৰ্ষি ভৃগু ক্ষুব্ধ হৈ পৰিছিল আৰু ভগৱান বিষ্ণুৰ বুকুত বাও ভৰিৰে প্ৰচণ্ড গোৰ এটা মাৰিছিল। লগে লগে নিদ্ৰা ভাঙিছিল বিষ্ণুৰ। নিদ্ৰা ভঙাৰ পিছত সকলো কথা বুজি ভগৱান বিষ্ণুৱে মহৰ্ষি ভৃগুৰ ওচৰত ভৰি চুই ক্ষমা বিচাৰিছিল। ইয়াৰ পিছত মহৰ্ষি ভৃগুৱে ভগৱান বিষ্ণুক পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ ভগৱান হিচাপে বিবেচিত কৰে আৰু যজ্ঞৰ সমস্ত সুফল ভগৱান বিষ্ণুক অৰ্পণ কৰে।